The Comet, Chapter 1. It was a moonless night in December. A burst of cool breeze from the window was enough to disturb the sleep of Indrani Devi. Half awake, she felt for the adjoining pillow, although she knew the answer. Dattada was not there. So, dear children, I'm going to explain this lesson, the comet. Comet mane jana tumalike dhumketu. It was a moonless night in December. বুজি পাইছে না মানে ঠাণ্ডা দিনত ডিসেম্বৰত এটা জুন নাইকিয়া ৰাতি মানে তাত পোহৰ নাই ৰাতি যি জুনৰ পোহৰ থাকে সেই জুনৰ পোহৰ নাই সেই কাৰণে কৈছে মুনলেছ নাইট ইন্দ্ৰাণী দেৱী শুই আছিল আৰু তেওঁ ঠাণ্ডা বতাহত তেওঁৰ টোপনি ভাঙি গল আৰু তাৰ পিছত তেওঁ আধা টোপনিতে তেওঁ ওচৰৰ গাৰুটো চালে আৰু তাত তেওঁ আশা কৰিছিল যে তেওঁৰ হয়তো দত্তদা হাজবেণ্ড থাকিলহেঁতেন কিন্তু তেওঁ নাছিল তাত so he has gone to hobnob with that wretched Divya. At least he might have bothered to close the door. Even as she muttered her complaints, Indrani Devi could not repress her smile. তেওঁ ভাবিলে যে হয়তো দত্তদাই কি কৰিছে সেই ৰেট দিব্যা মানে সেই দিব্যা নামৰ তেওঁ ভাল পোৱা নাই দিব্যা নামৰ কোনোবা কিবা এটা বস্তু বা কোনোবা এজন তেওঁৰ লগত মানে ব্যস্ত আছে দুৱাৰখনটো বন্ধ কৰি যাব পাৰিলেহেঁতেন তেনেকৈ বুলি তেওঁ নিজৰ মুখৰ ভিতৰতে ভুৰভুৰালে কিন্তু তথাপিও তেওঁৰ মুখত এটা হাঁহি আছিলে she knew how utterly obvious her husband was of the practical problems of living তেওঁ জানিছিলে যে তেওঁৰ হাজবেণ্ড একচুৱেলি তেওঁৰ স্বামী আচলতে এই কথাবোৰ একদমেই নাজানে তেওঁ মানে তেওঁ প্ৰেক্টিকেল প্ৰবলেমছবিলাকৰ কথা একেবাৰে নাজানে বুজি পাইছানে প্ৰেক্টিকেল প্ৰবলেমছ মানে the problems that we come across when we are living our life আমি জীৱনটো জীয়াই থাকিবলৈ যিবিলাক প্ৰবলেম ফেচ কৰোঁ সেইবিলাক দত্তদাই নাজানে didn't his doctor tell him to take special precautions against the cold but he wouldn't remember to put on a sweater even if it was lying on the bedside chair how could he when Divya had put her spell on him Indrani Deviye তেওঁৰ হাজবেণ্ডৰ কথা ভাবি আছে যে তেওঁ এইবোৰ একেবাৰে প্ৰেক্টিকেল কথা নাজানে তেওঁক ডক্টৰে প্ৰিকশনছ ল'বলৈ কৈছিলে তেওঁৰ হয়তো চৰ্দি লাগি আছে কিন্তু তেওঁ কি কৰিছে তেওঁৰ sweater এটাও নিপিন্ধে তাৰ পিছত তেওঁ কৈছে যে sweater এটা তেওঁৰ বিছনাৰ কাষৰ চেয়াৰখনতে চকীখনতে sweaterবোৰ থাকে কিন্তু তেওঁ তথাপিও নিপিন্ধে আৰু কৈছে যে কেনেকৈ পিন্ধিব কাৰণ সেই দিব্যাই তেওঁৰ ওপৰত কি দি থৈছে তেওঁক স্পেল কৰি থৈছে মানে মন্ত্ৰ মাতি থৈছে তেওঁ মন্ত্ৰমুগ্ধ কৰি ৰাখিছে সেই কাৰণে তেওঁ sweater পিন্ধিবলৈ পাহৰি যায় She picked up the white woolen pullover, wrapped herself in a shawl, and made her way to the roof to break off his tete-a-tete with Divya. Okay? তাৰ মানে তেতিয়া তেওঁ কি কৰিলে তেওঁ এটা sweater ললে pullover এটা ললে আৰু নিজে এখন shawl লৈ পেলাই তেওঁ ওপৰলৈ গল roof মানে ছাদলৈ গল তাত কি কৰি আছে তেওঁৰ স্বামী দত্তদাই দিব্যাৰ লগত বৰ মিটিৰালি কৰি আছে মানে কথা পাতি আছে মনে মনে তেওঁলোকৰ গোপনে কিবা মিটিং কৰি আছে আসলতে এতিয়া আমি গম পাম যে এই দিব্যানো কোন She found them both huddled together eye to eye. At least Dattada was looking into Divya's eyes. So তেতিয়া তেওঁ কৈছে যে তেওঁ ওপৰত গৈ পালেগে যে তেওঁলোক দুইজনে চকুৱে চাই আছিল কোনে কোনে দত্তদা আৰু দিব্যাই at least মানে দিব্যাই নাচালেও দত্তদাই দিব্যাৰ চকুকেইটা চাই আছিল When Dattada acquired this telescope, he was so thrilled that he called it Divya Shakshu. Okay, divine eye. যেতিয়া তেওঁ কিনিছিলে তেতিয়া আচলতে তেওঁ ইমানেই ভাল পাইছিলে যে তেওঁ তাৰ নামটো দিছিলে দিব্য চকু বুজি পাইছানে দিব্য চকু ডিভাইন আই মানে দিব্য চকু মানে দিব্য মানে হল স্বৰ্গৰ পৰা অহা চক্ষু মানে চকু eye To Indrani Devi, the telescope was like a designing woman
who had ensnared her husband. So she called it Dibya. And the name stuck. So তেওঁ কৈছে যে তেওঁৰ মানে স্বামী অনবৰতে এই দিব্য চকুৰ লগত লগ লাগি থাকে অনবৰতে তেওঁ সেই টেলিস্কোপটোৰ নাম দিব্য চকু এইটো মনত ৰাখিবা কুৱেশ্যনটো যে টেলিস্কোপটোৰ নাম আছিলে দিব্য চকু তেওঁ নিজে দি লোৱা নাম আৰু সেইকাৰণে তেওঁৰ পত্নী ৱাইফ ইন্দ্ৰাণী দেৱীয়ে এগৰাকী ছোৱালীৰ নামৰ দৰে নাম দিছিল আৰু নাম দুটা মিলি গৈছিল যিহেতু তাৰ নাম দিব্য চকু আছিলে আৰু ইন্দ্ৰাণী দেৱীয়ে দিব্যা বুলি মাতিছিলে টু দত্তদা দ্য টেলিস্কোপ মাৰ্ক দ্য ফুলফিলমেণ্ট অফ দ্য এম্বিশ্যন অফ এ লাইফ টাইম আৰু দত্তদাৰ কাৰণে এই টেলিস্কোপটো হ'ল জীৱনৰ তেওঁৰ যি এম্বিশ্যন আছে মানুহৰ লক্ষ্য থাকে জীৱনত সেই উচ্চাকাংক্ষা তেওঁৰ যি আছিলে সেই উচ্চাকাংক্ষা পূৰণ কৰা এটা বস্তু আছিলে As an amateur astronomer, he had longed for enough money to buy a good telescope and for enough spare time in which to observe the heavens. Okay, so বুজি পাইছা তুমি amateur astronomer মানে amateur মানে হ'ল যি কিবা এটা কাম প্ৰফেশনালি নকৰে নিজৰ আনন্দৰ বাবে কৰে then amateur astronomer he had longed for enough money to buy a good telescope তেওঁ এজন astronomer মানে জ্যোতিৰ্বিজ্ঞানী তেওঁ প্ৰফেশনালি জ্যোতিৰ্বিজ্ঞানী নহয় তেওঁ নিজৰ আনন্দৰ কাৰণে এই কাম কৰিছিল জ্যোতিৰ্বিজ্ঞানৰ কাম কৰিছিল আৰু সেই কাম কৰি তেওঁ ভাবিছিলে যে তেওঁক এটা টেলিস্কোপৰ দৰকাৰ যিটো টেলিস্কোপে তেওঁ বহুত সময় ধৰি এই আকাশৰ ফালে চাই থাকিব পাৰিব He got them both when he retired with ample money. So, তেওঁ পালে সেইটো যেতিয়া তেওঁ ৰিটায়াৰমেণ্ট কৰিলে বহুত টকাৰ সৈতে তেওঁ যেতিয়া ৰিটায়াৰমেণ্ট কৰিলে তেতিয়া সেই দুইটাই পালে মানে সময় পালে আৰু এটা দামী টেলিস্কোপ পালে অৱসৰ লোৱা মানে হ'ল ৰিটায়াৰমেণ্ট কৰা যেতিয়া চাকৰি শেষ হয় তেতিয়া অৱসৰ হয় বা ৰিটায়াৰমেণ্ট হয় The telescope was duly installed and long were the dark nights that Dattada spent in stargazing. At least Indrani Devi thought so. Telescope to বৰ ধুনীয়াকৈ ঠাইত থোৱা হৈছিল আৰু এইটো লৈ পেলাই ৰাতি দীঘল ৰাতিবিলাক দত্তদাই আকাশৰ তৰা চাই কটাইছিল ইন্দ্ৰাণী দেৱীয়ে তেনেকৈ ভাবিছিল Here, put on this sweater. Or, do you want Nabin Babu to order bed rest tomorrow? তেতিয়া তেওঁ আহি কৈছেহি যে এই স্ৱেটাৰটো পিন্ধি লওক নহ'লে কাইলৈ নবীন বাবু আহি আপোনাক বেড ৰেষ্ট দিবহি বেড ৰেষ্ট মানে তেওঁৰ যিহেতু চৰ্দি হৈ আছে তেওঁ এজন বয়সীয়া লোক গতিকে তেওঁ কৈছে যে যদি তেওঁ স্ৱেটাৰ নিপিন্ধে কাইলৈ তেওঁ ডক্টৰে শুই থাকিবলৈ ক'ব যাতে তেওঁ কেনিও ওলাই যাব নোৱাৰে Like every other amateur astronomer, Dattada had a secret ambition that he would one day discover a new comet. Okay, so astronomy, বস্তুটো বুজি পাইছা নে তোমালোকে actually এইটো হৈছে astronomer জ্যোতিৰ্বিজ্ঞানী astronomy জ্যোতিৰ্বিজ্ঞান যি সায়েন্স বা বিজ্ঞানে কি কৰে আকাশৰ তৰা সূৰ্য এইবিলাকৰ গ্ৰহ এইবিলাকৰ ওপৰত ষ্টাডি কৰে বা অধ্যয়ন কৰে তাকে কোৱা হয় এষ্ট্ৰনমি গতিকে তেওঁ যেহেতু এইবিলাক অধ্যয়ন কৰিছিল গতিকে তেওঁ কোৱা হৈছে জ্যোতিৰ্বিজ্ঞানী So Dattada also had a secret ambition that এওঁলোকৰ এষ্ট্ৰনমাৰ সকলৰ কি এটা এম্বিশন থাকে এম্বিশন মানে উচ্চাকাংক্ষা থাকে যে তেওঁলোকে এটা কমেট ডিস্কভাৰ কৰিব মানে তাতে বহুত ধূমকেতু থাকে গতিকে ধূমকেতু এটা তেওঁ নতুনকৈ আৱিষ্কাৰ কৰিব For comets can be new coming as they do from the remote corners of the solar system কাৰণ ধূমকেতুবিলাক নতুন আহি থাকে আৰু সেইবিলাক
কোনোবা দূৰ দূৰণি চুকৰ পৰা কি কৰে সৌৰজগতৰ যিকোনো চুকৰ পৰা এই কমেটছবিলাক আহি থাকে Like planets, comets also orbit round the sun, but their orbits are highly eccentric. So কৈছে যে তৰাবিলাকৰ নিচিনাকে বা গ্ৰহবিলাকৰ নিচিনাকে ধূমকেতুৰো নিজৰ কক্ষপথ থাকে অৰবিট থাকে মানে যি কক্ষপথে যি পথেৰে যি ৱে that the particular comet moves round the sun কিন্তু কৈছে যে সেই কমেটৰ অৰবিটবিলাক মানে ধূমকেতুৰ কক্ষপথ একেবাৰে হাইলি এক্সেন্ট্ৰিক এক্সেন্ট্ৰিক মানে যেটো আনইউজুৱেল বা বেলেগৰ লগত নিমিলে so once in a while a comet comes close to the sun আৰু সেই কাৰণে কি হয় মানে যিহেতু তাৰ কোনো নিৰ্দিষ্ট কক্ষপথ নাই গতিকে কোনোবা এটা বহুত দিনৰ মূৰত ই কি কৰে সূৰ্যৰ কাষলৈ আহে it has a longest tail that is lit brilliantly by the sunlight and then it recedes into darkness not to be seen again for years or for centuries so কি কয় যে ধূমকেতুৰ এটা কি থাকে নেজ থাকে বুজি পাছনে এডাল দীঘল নেজ থাকে আৰু সেই দীঘল নেজডাল সূৰ্যৰ পোহৰ পৰি জিলিকি উঠে বুজি পাছনে আৰু লাহে লাহে কি হয় ই আন্ধাৰত মিলি যায় আৰু তাক বহু দিনলৈকে বহুত বছৰলৈকে বা বহুত শতিকালৈকে দেখা নাযায় What chance did he stand with his 8-inch Divya? Didn't professional astronomers have gigantic telescope? So, এইটো কুৱেশ্যন কৰিছে প্ৰশ্ন হৈছে যে তেওঁনো ইমান অকণমানি মাত্ৰ 8 ইঞ্চিৰ এই দিব্য চকুৰ সৈতে কি তেওঁ আৱিষ্কাৰ কৰিব কাৰণ প্ৰফেশ্যনেল এষ্ট্ৰনমাৰ্ছবিলাকৰ মানে যিসকলে প্ৰফেশ্যন হিচাপে লৈছে যিসকলৰ জীৱিকা হয় যিসকলে সেই কামটো কৰি তেওঁলোকে নিজৰ জীৱন ধাৰণ কৰে সেইসকলক কোৱা হৈছে প্ৰফেশ্যনেল এষ্ট্ৰনমাৰ মানে জ্যোতিৰ্বিজ্ঞানকে তেওঁলোকে নিজে নিজৰ প্ৰফেশ্যন হিচাপে লৈছে সো সেইসকলৰ হাতত বহুত ডাঙৰ ডাঙৰ প্ৰকাণ্ড টেলিস্কোপ আছে Datteda was optimistic. He knew that the professionals with their pre-assigned programs would be looking at faint stars and nebulous galaxies. Okay? So, তুমি দেখিছা যে কি কৈছে Datteda কিন্তু আশাবাদী আছিলে তেওঁ কি জানিছিলে তেওঁ জানিছিলে যে প্ৰফেশ্যনেলছ সকলে বা যিসকলে বৃত্তিগতভাৱে এই জ্যোতিৰ্বিজ্ঞানক নিজৰ বিষয় হিচাপে লৈছে সেইসকলে তেওঁলোকক অলৰেডি যিটো কাম দিয়া থাকে সেইটোহে কৰে আৰু তেওঁলোকে কি চাব সেই ফেইণ্ট ষ্টাৰ্ছবিলাক যিবিলাক একেবাৰে পোহৰ নাইকিয়া ধিমিক ধামাককৈ থকা ষ্টাৰবিলাক আৰু নেবুলাছ গেলেক্সিছ মানে যিবিলাক একেবাৰে ভালকৈ দেখা নাযায় অস্পষ্ট এই গেলেক্সিবিলাকক বা হাতীপতিবিলাককহে চালেহেঁতেন বা চাব তেওঁলোকে They might miss such an insignificant thing as a comet which they were not expecting to see anyway. Indeed, amateurs had often discovered new comets which the professionals had missed. So, কৈছে যে প্ৰফেশ্যনেলবিলাকে বা বৃত্তিধাৰী জ্যোতিৰ্বিজ্ঞানীসকলে যিসকলৰ এইটো চাকৰি তেওঁলোকে কি কৰিব সেইবিলাকহে চাব যিবিলাকে তেওঁলোকক অলৰেডি কাম দিয়া থাকে সেইবিলাক চাবলৈ তেওঁলোকে এই কমেটছবিলাক নাচায় কিয়নো কমেটছবিলাক একেবাৰে আনইউজুৱেল এনেকুৱা কমেটছ তেওঁলোকে আগতে এক্সপেক্ট নকৰে আগতে তেওঁলোকে এইটো কথা নাভাবে যে কমেট ওলাব নেকি বুলি কোনেও অনুমান নকৰে সেইকাৰণে কোনেও সেইবিলাক নাচায় আৰু সেইকাৰণে কি হয় দেখা যায় যে প্ৰায়ে অপেছাদাৰীসকলে মানে যিসকলে নিজৰ আনন্দৰ বাবে কৰে বৃত্তি হিচাপে নহয় তেওঁলোকে এই ধূমকেতুবিলাক আৱিষ্কাৰ কৰিছে এতিয়ালৈকে And it looked to Datteda that tonight was going to be the big night for against the background of the same old stars Datteda had detected a faint stranger আৰু তেওঁ ভাবিছে যে আজিৰ ৰাতিটো এটা বিশেষ ৰাতি কিয়নো তেওঁ আজি দেখিছে যে আজি কিবা এটা নতুন বস্তু এটা ফেইণ্ট ষ্ট্ৰেঞ্জাৰ মানে অচিনাকি এটা বস্তু আকাশত তেওঁ দেখা পাইছে যিটো খুব
দূৰৰ পৰা একেবাৰে উজ্জ্বলতা বিহীন মানে উজ্জ্বল নহয় একেবাৰে ধিমিক ধামাককৈ থকা এটা নতুন তৰা তেওঁ দেখিব পাইছে বা কিবা এটা অচিনাকি বস্তু তেওঁ দেখিব পাইছে He re-examined the charts with him, checked his dibya for any smudges on the optics, did some calculations on his pocket calculator in torchlight, for though absent-minded about daily course, he was meticulous in his observations. So, তোমালোকে already দেখিলা যে মিছ ইন্দ্ৰাণী দেৱীয়ে কৈছে যে তেওঁটো একেবাৰে প্ৰেক্টিকেল নহয় তেওঁ ঘৰৰ কামবোৰ একেবাৰে নাজানে কিন্তু তেওঁ ঘৰৰ কাম নাজানিলেও এই যে অবজাৰভেশ্যন মানে তেওঁৰ যিটো পৰ্যবেক্ষণ সেই পৰ্যবেক্ষণৰ সৈতে তেওঁ খুব বেছি মেটিকুলাছ মানে পৰিপাটি বুজিছানে যি একেবাৰে প্ৰতিটো কাম নিখুঁতকৈ কৰে গতিকে তেওঁ কি দেখিছে যে তেওঁ যেতিয়া তেওঁ সেই ফেইণ্ট ষ্টাৰটো দেখিলে মানে একেবাৰে ধিমিক ধামাকে দূৰত থকা এটা ষ্ট্ৰেঞ্জাৰ দেখিলে তেতিয়া তেওঁ কি কৰিছে সেইটো ভালকৈ ৰি-এক্সামিন কৰিছে ভালকৈ চাইছে তাৰপিছত তেওঁ দেখিলে যে কিজানি সেই দিব্যৰ আইনাখনত কিবা হেৰি আছে নেকি কিবা চিন আছে নেকি বা কিবা ধৰণৰ মানে লেতেৰা হৈ পৰি আছে নেকি মাৰ্ক আছে নেকি কিবা দাগ আছে নেকি চাই আছে তাৰপিছত দেখিছে যে এইটোতো একো নাই এইটো খুব ধুনীয়াকৈ ওলাই আছে yes there can be no mistake what he was looking at had not been there earlier and it did look like a new comet তেওঁ বহুত ক্যালকুলেশন কৰিলে তেওঁ কিবা কিবি হিসাব পত্ৰ কৰি পেলাই তেওঁ দেখিলে যে হয় আগতে এই তৰাটো ইয়াত নাছিল এই তৰাটো নতুনকৈ তেওঁ দেখিবলৈ পাইছে বুজি পাইছা 2 days later the Ananda Bazar Patrika came out with the news আৰু দুদিনৰ পিছত সেই বাতৰিটো আনন্দ বজাৰ নামৰ পত্ৰিকাখনত প্ৰকাশ হ'ল কি আছিল সেই প্ৰকাশ হোৱা বাতৰিটো শুনা Calcutta man discovers new comet যে কলিকতাৰ এজন মানুহে এটা নতুন ধূমকেতু আৱিষ্কাৰ কৰিছে From our special correspondent Sri Manoj Datta, a resident on the northern outskirts of Calcutta, has claimed to have discovered a new comet. He has seen the comet on the last 2 nights and has informed the Indian Institute of Astrophysics, IIA, Bangalore. Okay, so you can understand that তেওঁ কৈছে যে যেতিয়া তেওঁ হেতু আৱিষ্কাৰ কৰিলে সেই ৰাতি তেওঁ গম পাইছিলে তেতিয়া তেওঁ হেতু ইভেন বাতৰি কাকততো প্ৰকাশ কৰিলে সো ইউ ক্যান আন্ডাৰস্ট্যান্ড দ্যাট এই বাতৰিটো যিদৰে দিছে যে মনোজ দত্ত নামৰ এজন কেলকাতাৰ মানুহে এটা নতুন ধূমকেতু আৱিষ্কাৰ কৰিলে আৰু এই ধূমকেতু তেওঁ যোৱা দুৰাতি ধৰি দেখি আছে আৰু তেওঁ ইতিমধ্যে ইণ্ডিয়ান ইনষ্টিটিউট অফ এষ্ট্ৰফিজিক্সতো এই বাতৰিটো বা এই খবৰটো জনাইছে আৰু The IIA runs a 90-inch telescope, the biggest in Asia, at Kavalur. If it confirms Datta's findings, it will be the high point in his lifelong career as amateur astronomer. Datta, as he is affectionately called by his friends and admirers, estimates that the comet would be clearly visible to the naked eye in the next few months. He gives all credit for his discovery to his 8-inch telescope, which he calls Dibya. So, বাতৰিটো তোমালোকে জানা যিদৰে গুটেখিনি কথা কৈ দিছে যে দত্তদা নামৰ মানুহজন তেওঁৰ হাতত মাত্ৰ এটা 8 ইঞ্চিৰ টেলিস্কোপ আছে যাৰ নাম দিব্যা আৰু সেই দিব্যাকে তেওঁ গুটেই ক্ৰেডিটখিনি দিছে বা দিব্যাৰ কাৰণেহে এই কামটো কৰা তেওঁ সফল হৈছে বুলি কৈছে বুজি পাইছা না তেওঁৰ নামটো যেহেতু তেওঁ ফ্ৰেন্ডছবিলাকে বা বন্ধুসকলে বা তেওঁৰ গুণগ্ৰাহীসকলে তেওঁ কি বুলি মাতে দত্তদা বুলি মাতে গতিকে এই বাতৰিটো যেতিয়া প্ৰকাশ পালে তেতিয়া তোমালোকে দেখিছা এটা ধুনীয়াকৈ বাতৰিৰ নিচিনাকৈ যিদৰে আমি বাতৰি দেখোঁ নিউজ পেপাৰত সেইদৰে দিয়া আছে
আনন্দবাজাৰ পত্ৰিকা যিখন কলিকতাত এই সময়ত প্ৰকাশ হৈছিল thereafter it took just 1 week for comet datta to be recognized and so named আৰু তেতিয়াৰ পৰা এই ধূমকেতুটোৰ নাম দত্ত ধূমকেতু বা কমেট দত্ত বুলি নাম দিছিল for the IIA confirmed the findings and communicated it worldwide and according to the accepted practice the new comet was named after its discoverer okay so he সময়ত IIA যেটো কনফাৰ্ম কৰিলে আৰু গোটেই পৃথিৱীতে তেওঁলোকে জনাই দিলে আৰু সেই সময়ত যেটো প্ৰচলিত প্ৰথা আছিল যে যিয়ে ধূমকেতু আৱিষ্কাৰ কৰিছিলে তেওঁৰ নামৰে ধূমকেতু নামকৰণ কৰা হৈছিল this brought in unwelcome publicity to the introvert দত্তদা আৰু সেই তাৰ পৰাই কি হ'ল তেওঁ এজন দত্তদা যদিও এজন ইন্ট্ৰোভাৰ্ট মানুহ আছিল মানে তেওঁ অন্তৰ্মুখী ব্যক্তি যি তেওঁ বেছি কথা বতৰা নাপাতে তেনেকুৱা এজন মানুহ আছিল আৰু তেওঁ কিন্তু একেবাৰে বহুত বেছি পাব্লিসিটি পাই গল বুজি পাইছে না জনপ্ৰিয়তা পাই গল তেওঁ মানে খুব মানুহে তেওঁৰ বিষয়ে জানিলে There were numerous receptions and functions to attend আৰু তেতিয়াৰ পৰা কি হ'ল numerous reception আৰু function বিলাক তেওঁ বহুত বেছি তেওঁক অভ্যৰ্থনা জনোৱা হ'ল আৰু বহুত এনেকুৱা ধৰণৰ ফাংচন এটেন্ড কৰিবলগীয়া হ'ল Returning from one such ceremony Dattada muttered to himself in disgust I almost wish I had not discovered this comet তেতিয়া তেওঁ এদিন তেনেকুৱা এখন সেৰিমনি পৰা এখন অভ্যৰ্থনা মানে মিটিংৰ পৰা আহি পেলাই তেওঁ খুব খঙেৰে মানে কৈছে নিজে বৰ বিৰক্ত হৈ তেওঁ কৈছে যে মই এই ধূমকেতু আৱিষ্কাৰ নকৰা হলে ভাল আছিল To his surprise Indrani Devi agreed I wish the same though not for the same reason তেতিয়া ইন্দ্ৰাণী দেৱীও খুব আচৰিত হৈ পেলাই মানে গতিকে তেতিয়া কিন্তু কি কৈছে যে ইন্দ্ৰাণী দেৱী তেওঁক আচৰিত কৰি ইন্দ্ৰাণী দেৱীও কৈ উঠিলে যে হয় ময়ো বিচাৰিছিল তুমি তেনেকুৱা কিবা এটা নকৰিলে ভাল আছিল কিন্তু তাৰ কাৰণটো বেলেগ May I ask why you wish I had not discovered this comet? Dattada asked. তেতিয়া দত্তদাই তেওঁক সুধিলে তুমিনো কিয় বিচৰা নাছিলা মই ধূমকেতু আৱিষ্কাৰ কৰাটো Comets bring ill luck and I wish a good man like you were not associated with the discovery of one. Indrani Devi said with concern. তেতিয়া ইন্দ্ৰাণী দেৱীয়ে ক'লে যে মই এই কমেট বা ধূমকেতুৱে যিহেতু দুৰ্ভাগ্য আনে সেই কাৰণে তোমাৰ নিচিনা মানুহ এজন এই ধূমকেতু আৱিষ্কাৰ তোমাৰ নিচিনা মানুহ এজনে ধূমকেতু আৱিষ্কাৰ নকৰা হলে মই ভাল পালোহেঁতেন Dattada laughed I see that even an MA degree has not cured you of your superstitions there is no correlation whatsoever with the arrival of a comet and the calamities of the earth তেতিয়া দত্তদা হাঁহি পেলাই কৈছে যে মই দেখিছো তুমি দেখোন এগৰাকী উচ্চ শিক্ষিতা মহিলা হৈও তোমাৰ অন্ধবিশ্বাসবিলাক নগল এমএ ডিগ্ৰী লোৱা মহিলা মানে তেওঁ কৈছে যে উচ্চ শিক্ষিত হোৱা কথাটোৱে বুজাইছে There is no correlation whatsoever the arrival of a comet and the calamities of the earth তেতিয়া তেওঁ কৈছে যে ইয়াৰ মাজত কোনো সম্পৰ্ক নাই পৃথিৱীৰ যিবিলাক দুৰ্যোগ হয় সেই দুৰ্যোগৰ লগত ধূমকেতুৰ কোনো মিল নাই বা কোনো সম্পৰ্ক নাই On the contrary, comets have been scientifically studied and their composition is well understood. তাৰ হলনি কি হৈছে actually যে এই ধূমকেতুবিলাক বিজ্ঞানসন্মতভাৱে অধ্যয়ন কৰা হৈছে বুজিবাছনে আৰু হিহঁতনো কিহেৰে গঠিত হৈছে হেবোৰ সকলো ভালকে বুজি পোৱা হৈছে There is nothing harmful about them. Well, you will soon see this comet of mine pass harmlessly by causing no anxiety to anybody. তেতিয়া তেওঁ কৈছে যে তুমি এতিয়া দেখিবা যে কিছুদিনৰ পিছত মোৰ এই ধূমকেতুটো এইফালে দিয়ে পাৰ হৈ যাব আৰু কাকো একো অনিষ্ট নকৰে In this last comment, however, Dattada was not going to be exactly right. কৈছে যে এই যে হেখৰ মন্তব্যটো তেওঁ দিলে সেই মন্তব্যটো আসলতে বৰ এটা শুদ্ধ নাছিল বুলি কৈছে মানে তাতে কিবা এটা হয়তো সন্দেহ আছে মানে কিবা এটা হয়তো সন্দেহ আছে সেই কাৰণে এই গল্পটো
জয়ন্ত বিষ্ণু নাৰ্লিকাৰে লিখিছে আৰু এইটো এটা বিজ্ঞান ভিত্তিক গল্প বিজ্ঞান ভিত্তিক গল্প গতিকে তোমালোকে অলপ মন দিবা বুলি মই ভাবিছোঁ নুবুজিলে মোক সুধিবা